গাইজ, কি খবৰ আপোনালোকৰ? গুড মৰ্নিং। এতিয়া ৰাতিপুৱা মই গা পা ধুই ওলাইছোঁ, ৰেডি হৈছোঁ। এতিয়া যাম মন্দিৰ, ঠাণ্ডা ঠাণ্ডা লাগিছে, পূৰা জেকেট চেকেট পিন্ধি লৈছোঁ। এতিয়া যাম মই সাই বাবা মন্দিৰ। আৰু আজি মানে জীৱনৰ শেষৰটো, মানে শেষৰটো দিন যিটো দিনত মই দিক লগ পাম, মানে আজি দুইটা একেলগে মন্দিৰত যাম। তো আজিৰ পিছত আৰু আমি লগ নহওঁ, ডাইৰেক্ট বিয়াৰ দিনা, একদম বেচেলাৰ জীৱনৰ শেষৰটো দিন তাৰ লগত মোৰ। তো একদম মন্দিৰলৈ যাওঁ এতিয়া। প্ৰথমে চাইবা মন্দিৰ বহুত দিনৰ পৰা যাম যাম বুলি ভাবি আছোঁ। মই ভাবিছোঁ বিয়াৰ আগত কিবাকৈ হ'লেই হয়, তো আজি মিলিছেগৈ। তো এতিয়া যাম মন্দিৰ। তো এয়া আহি পালোঁ আমি শ্ৰীদি সাই বাবা মন্দিৰ সচলত যোনটো আছে তাতে। খুব ধুনীয়া কিবা আছে চাগে ন, ধুনীয়া পেণ্ডেল দি আছে। আৰু এইফালে দি আজি লাষ্ট লগ পাইছোঁ ন বিয়াৰ আগত, মানে মানে শেষৰটো আমাৰ লগ পোৱা আৰু আজি, ন শেষৰটো মিট আপ। তো বলা ভিতৰত যাওঁ, ভৰি চৰি ধু, তাৰপিছত ভগৱানক ধুনীয়াকৈ সেৱা কৰোঁ যাতে আমাৰ বিয়াৰ পিছত জীৱনটো, লাইফটো যাতে ভালকৈ ৰাখে আৰু, হয়নে? তো এয়া লৈ ল'লোঁ ৰোজ দি, তুমি দেখাই দিয়া, তাৰো এটা ৰোজ আছে, মানে বাবাৰ কাৰণে লৈছোঁ। আৰু মিঠাই লৈছোঁ, পেৰা লৈছোঁ, চাওঁ দিয়া, দেখুৱাচোন ডিব্বাটো ইমান কিউট। ইয়াতেই চব পায় দোকান চোকান, আপোনালোক যদি অহা নাই আহিব। ইয়াতে ভৰি ধোৱা ব্যৱস্থা ধুনীয়া আছে, ধুনীয়াকৈ মিঠাই আছে। আপুনি যদি বাবা গামোচা দিয়ে, গামোচা আছে, মানে যি দিয়ে আৰু, আপুনি চব ইয়াৰ ভিতৰতে পাব। ৰোজ এয়া আমি ৰোজ লৈছোঁ। তো এতিয়া ওলাইছোঁ। ভগৱানে ভালকৈ প্ৰে কৰিবা যেন দৰ্শনাৰ চেনেলটো সোনকালে সোনকালে গ্ৰ' কৰে আৰু 100K হৈ যায় নেকি, 1 লাখ হৈ যায়। কৰিবা নে প্ৰে? আমি ভিতৰৰ পৰা আহিলোঁ, ধুনীয়াকৈ পূজা কৰিলোঁ, মনটো ভালেই গৈছে ন মন্দিৰত আহি কিনে। তো এতিয়া ওলাওঁ, ময়ো যাম পাৰ্লাৰ, তুমিও যাবা ঘৰত ন। তাৰ মাজতে দুটামান কাম আছে বাৰু, কাম দুটা কৰি লওঁ। তো সেয়াই, তেল চেল লগাইছে পুৰা, মাকৰ মাকৰ ভক্ত ল'ৰা কিছুমান যে থাকে, একদম যি হয় মাকে থাকে শুনে তেনেকুৱা টাইপৰ লাগিছেনে। ডিকো ফেচিয়েল কৰাই দিম বিয়াৰ আগে আগে, পুৰা ঔটি ফেচিয়েল কৰাই দিম, পুৰা চুলি তুলি পুৰা পুৰা, তাৰমানে এইকেইদিন একদম বজাৰ সামৰ কৰি আছে। তো সেইকাৰণে মানে সেয়া আৰু, মইও বাৰু অকণমান পৰে হৈছে নেকি, নাই হোৱা নাই হোৱা, মোৰ ঠিকে আছে ন। তো ডিক ফেচিয়েল ফেচিয়েল কৰাই দিম, কাৰণ বিয়াত একদম পুৰা ব্ৰাইট ব্ৰাইট লাগিব লাগিল ন দৰা, মানে একোৱেই নকৰোঁ গাই, চিয়ে চব কৰে। এয়া চাওকচোন কি কথা কয়, এতিয়াই এনেকৈ কয় বিয়াৰ পিছত বাৰু কি কি কয় আৰু, এই জীৱন নে কি কয়। তাৰ পৰা এতিয়া চাওঁ পাৰ্লাৰ দি ঘৰত গ'ল, আৰু মই এতিয়া আহিছোঁ পেডিকিউৰ আৰু মেনিকিউৰ কৰিবলৈ। ঠাণ্ডা লাগিছে, মানে উপায় নাই আৰু, কৰিবতো লাগিবই ন। মই আহিছোঁ এটিটিউডত। তো গাইজ, লাইফত আজি ফাৰ্ষ্ট টাইমৰ কাৰণে মই পেডিকিউৰ মেনিকিউৰ পাৰ্লাৰত কৰিব আহিছোঁ। তো এটা এক্সপিৰিয়েঞ্চ হৈ গ'ল আৰু, ভালেই লাগিল বাৰু, ভাল লাগিছে, মাছাজ কৰি দিছে, ধুনীয়া লাগিছে, চাফা চাফা লাগিছে। তো এয়া মই কৰি আছোঁ, 45 মিনিটমান হ'ল ঘূৰি আছোঁ এনেকৈ পেডিকিউৰ কৰি। তাৰপিছত হাতত কিবা কিবি লগাইছিল, তো মানে মেনিকিউৰটো আছে, তাৰপিছত ঘৰত যাব লাগিব, কোনোবা মানে আলহীও আহিব আছে, তো সেইকাৰণে এইবাৰ কৰি আছোঁ মেনিকিউৰ। আজি হ'ল নেক্সট ডে, মানে ছেকেণ্ড দিনা, আৰু আজি হ'ল উৰুকা। এয়া বৌয়ে খৰিৰ জুইত মাংস বনাব লৈছে, তেল দি দিছে, এইফালে চিকেন লেগ পিচটো মই খাম দেই বৌ। এয়া লেগ পিচ এপিচ মোৰ কাৰণে, মাংস হৈ গ'ল, মই খাবলৈ ৰেডি। কি ধুনীয়া কালাৰ ন, পুৰা পিঁয়াজ আৰু পেপচিকাম দি বনাইছে। আৰু আজি হ'ল উৰুকা, আজি উৰুকাত একদম ধামাকা হ'বলৈ গৈ আছে, কাৰণ মই বনাবলৈ গৈ আছো হাঁহৰ মাংস। প্ৰথমবাৰ বনাবলৈ গৈ আছোঁ কিবা এটা হাতকে, এনেইতো চিকেন বনাই পাইছোঁ, বাট চিকেনৰ বাহিৰে মই একো বনাই পোৱা নাই আজিলে মাংসৰ ভিতৰত, কিন্তু আজি বনাম হাঁহৰ মাংস। তাৰ আগতে ছাদৰ ওপৰত বৌয়ে বনাইছে চিকেন, বলক অকণমান চিকেনৰ সোৱাদ লৈ আহোঁ, তাৰপিছত মই বনাম মাংস। এতিয়া মই বনাবলৈ গৈ আছোঁ ফাইনেলি হাঁহৰ মাংস। এইফালে আদা নহৰু পেষ্ট, পেষ্ট নহয় গোটা হৈছে, পেষ্ট বনাম মানে। এয়া পিঁয়াজ, এয়া অকণমান শুকানকৈ লৈছোঁ, তেজপাত, তাৰপিছত ৰঙা জলকীয়া, লং, ডালচেনি, ইলাইচি, আৰু মই আজি হাঁহৰ মাংসটো বনাম ৰঙালাও উইথ হাঁহ উইথ পটেটো, মানে ৰঙালাও হাঁহ আৰু
আলুর এটা মিশ্রণ করে কিনে বনাম। মই আজি হাঁহর মাংস, মা তুমি এক্সাইটেড নে? মই আজি হাঁহর মাংস বনাবলে গই আছো, ইয়াতছে ডাঙর মা পক্ষী খুব আর কি হবো পারে, হয় নাই? এই মাছ ফ্রাই করে আছে, কি কি মাছ আছে মা? কেঁচা কেঁচা খায় না, কি কি মাছ আছে, কি কি মাছ আছে? রৌ মাছ তো মোর কারণে ফ্রাই করে দেবো, এসিডলতো আজি না সময়, কালি মিক্সিত পুরা এইবিলাক পেস্ট টেস্ট করে আছে। এফালে আমার এয়া চিতল মাছর ফ্রাই, এফালে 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 এ আমার টিকলা আছে না, খাবা নাকি এটা মাছ? মাছ খাবা? নখোৱা? মই আহি গলো চাদৰ ওপৰত আৰু চৌকা জ্বলাই ললো, এইফালে কেৰাহী পাতি ললো, আজি বনাম হাঁহৰ মাংস, কেনেকুৱা টেষ্টি হ'ব মই ভাবি আছোঁ মানে, কাৰণ আগতে বনাই পোৱা নাই যিহেতু। যেতিয়া মানুহে প্ৰথমবাৰ কিবা এটা কাম কৰে ন, বহুত চিনচিয়াৰলি কৰে আৰু ভাল হ'বলৈ ট্ৰাই কৰে, যেন ভাল হয় সকলোৱে ভাল পায়। তো মই সেইকাৰণে পূৰা ধ্যান দি কিনে বনাম আজি, ক'তো ইউটিউব চিউটিউব ক'তো মই চাই লোৱা নাই, নিজৰ প্ৰচেছত বনাম। যে ফুটি যায় যে, সেই ফুটা বস্তুটো বহুত বেছি ভয় লাগে গাইজ। তাৰ ফোন আহিল, এয়া চাওক মোৰ হাঁহৰ মাংসৰ কালাৰ। হাঁহৰ মাংসৰ কালাৰ সদায় ডাৰ্ক হ'ব লাগে, ব্ৰাউনি বা অকণমান ব্লেকিছ টাইপ হ'ব লাগে। এয়া আমাৰ এতিয়া ভাত খোৱা পৰ্ব, মোৰ হাঁহৰ মাংস, মায়ে বনোৱা চিতল মাছৰ জোল, কিন্তু মই এতিয়া চিতল মাছ নাখাওঁ। মা কেনেকুৱা লাগিছে, টেষ্টি নে? এইফালে চাওক হাঁহৰ মাংস কালাৰ চাওক, না খালি তেল অকণমান বেছি হ'ল গাইজ। এয়া চিকেন লেগ পিচ, এয়া কৰিলো ড্ৰেছ চেঞ্জ, আৰু এতিয়া লিপষ্টিক আৰু আইলাইনাৰটো মই ৰিমুভ কৰিম। ৰিমুভ কৰি কিনে এটা বস্তু লগাম, কি লগাওঁ চাই থাকক, মানে এইকেইদিন স্কিনটো আমাৰ ড্ৰাই ড্ৰাই হৈ যায় ন, আৰু যিহেতু বিয়া সমাগত, তো অকণমান স্কিনটো মানে ভাল কৰিব লাগিব ন, তো সেইকাৰণে ৰাতি ৰাতি মই কি কৰি আছোঁ, কি কি কৰি আছোঁ দেখুৱাই আছোঁ, চিক্ৰেটটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। তো ৰ'ব, মই এইমাত্ৰ গজাওঁ, ফ্ৰেছ হৈ আহোঁ, তাৰপিছত লগ পাইছোঁ। এয়া হ'ল এল'ভেৰা, ৰাতিপুৱাই মই গছৰ পৰা কাটি থৈছিলোঁ, আৰু এতিয়া এই এল'ভেৰাটোৱে মই ফেচত লগাম। কিন্তু গাইজ, মই এৰুৱাই কিনে বাটিত উলিয়াই কিনে নলগাওঁ, কাৰণ ইমান ৰাতিখন এইবোৰ কৰি থাকিবলৈ মন নাই। ডাইৰেক্ট কাটি দিছোঁ, মাজেদি কাটি দি কিনে কি কৰিম, এল'ভেৰাটো ডাইৰেক্ট জেলটো ডাইৰেক্ট ফেচত এপ্লাই কৰিম, এনেকৈ ধুনীয়াকৈ চাৰ্কুলাৰ মোশ্যনত লগাই দিম। তাৰপিছত ইয়াতে মিক্স কৰিম কোকোনাট অইল, নাৰিকল তেল, নাৰিকলৰ তেল এড কৰি কিনে ধুনীয়াকৈ ফেচটো মাছাজ কৰিম 5-10 মিনিটৰ ভিতৰত, যিমানখিনি পাৰে আপুনি মাছাজ কৰিব। মাছাজ কৰি কিনে লাষ্টত 10-15 মিনিট এনে ফেচটো থাকিবলৈ দিম, তাৰপিছত পানীৰে ধুই দিম।